আমি অলপ আগতে ইয়াত আগৰ পইণ্টটো পঢ়িছিলো এতিয়া এইটো বিষয়ে আলোচনা কৰিম চাওক এছে অফ লাৰ্ণিং অৰ্থাৎ অধিগমৰ যি মূল্যায়ন ত' ইয়াৰ বিষয়ে যদি আমি জানিব বিচাৰোঁ চমুকৈ এটা ভাষাত যদি ক'ব বিচাৰোঁ যে দ্য টিচাৰ কণ্ডাক্ট এ ফাইনেল এক্সাম টু এভেলুড ষ্টুডেণ্টছ আণ্ডাৰষ্টেণ্ডিং অফ মেথামেটিক্স চেপ্তাৰ্ছ এণ্ড এচিষ্ট এছাইঞ্চ গ্ৰেডছ বেষ্ট অ'ন দিয়াৰ পাৰফৰ্মেন্স এগেইনষ্ট দ্য কাৰিকুলাম ষ্টাণ্ডাৰ অৰ্থাৎ আমি এইটো অসমীয়াত এনেধৰণে ক'ব পাৰোঁ যে শিক্ষক এজনে ধৰি লৈছোঁ গণিতৰ পাঠ্যক্ৰমৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলক বুজাবুজিৰ মূল্যায়ন যিটো কিমানখিনি বুজি পালে কিমানখিনি বুজি পোৱা নাই সেই ক্ষেত্ৰত মূল্যায়ন মূল্যায়ন কৰিবলৈ এটা শিক্ষকে এটা চূড়ান্ত পৰীক্ষা লয় আৰু এই যি পৰীক্ষা এই পৰীক্ষাৰ লোৱা হয় আৰু পাঠ্যক্ৰমৰ মানদণ্ড ভিত্তিক তেওঁলোকৰ পাৰফৰ্মেঞ্চ অনুসৰি যিটো মানে নাম্বাৰ দিয়া হয় ধৰি লৈছোঁ এইজন শিক্ষকে এজন ছাত্ৰ ছাত্ৰীক ছাত্ৰ ছাত্ৰীসকলক কিছুমান ছাত্ৰ ছাত্ৰীক কি কৰিলে ঘপনা ওচৰৰ অধ্যয়নটো সম্পূৰ্ণ হোৱাৰ পিছত ধৰি লৈছোঁ গণিত বিষয় শিক্ষকগৰাকীয়ে এটা পৰীক্ষা পাতিলে যিটো পৰীক্ষাত এজন ছাত্ৰই ধৰক বিষয়ৰ ভিতৰত ও ওঠৰ নম্বৰ পৰে আৰু যাৰ দ্বাৰা দেখুৱাই যে তেওঁৰ যি শিক্ষাৰ লক্ষ্যবোৰ এই শিক্ষাৰ লক্ষ্যবোৰ উৎকৃষ্ট ৰূপে পূৰণ কৰিব পাৰিছে বা কৰা নাই যদি ভাল নম্বৰ পাইছে তো তেওঁৰ যিটো শিক্ষণৰ লক্ষ্য এই লক্ষ্যবোৰ হয়তো উৎকৃষ্ট ৰূপে পূৰণ কৰিব পাৰিছে আৰু যদি বেয়া নম্বৰ পাইছে ভাল বেছি নম্বৰ পোৱা নাই তেনেহ'লে তেওঁ কৰা নাই সেয়া হৈছে আমাৰ এচেছমেণ্ট অফ লাৰ্ণিং অৰ্থাৎ অধিগমৰ যি মূল্যায়ন অধিগমৰ মূল্যায়ন কি কৰে ইয়াতে টিচাৰ কণ্ডাকষ্টেড হয় আৰু ইয়াতে এক্সাম পাতে এক্সাম পাতি সেই এক্সামৰ ওপৰত ভিত্তি কৰি তেওঁৰ যিটো পাৰফৰ্মেঞ্চ এই পাৰফৰ্মেঞ্চৰ এগেইনষ্টত কি কৰা হয় তেওঁক এটা গেট বেচিছ হিচাপে আমাক বা কিবা এটা নম্বৰ দিয়া হওক যাক আমি ভূটান হিচাপে ল'ব ল'লোঁৱেই ঠিক আছে তো এইখিনি এচেচমেণ্ট অফ লাৰ্ণিং আপোনালোকৰ মনত দেখিব এচেচমেণ্ট অফ লাৰ্ণিঙত শিক্ষকে ছাত্ৰ ছাত্ৰীৰ মূল্যাংকন কৰিবলৈ এটা বিষয়ত যেতিয়া বিষয়টোৰ ওপৰত যেতিয়া পৰীক্ষা পাতে আৰু এই পৰীক্ষাৰ কিমান প্ৰাপ্তংক লাভ কৰিলে কিমান নম্বৰ লাভ কৰিলে তাৰ ওপৰত ভেটি কৰি তেখেতক কি কৰা হয় উৎকৃষ্টমান ৰূপে তেওঁ পূৰণ কৰিব পাৰিলে নাই তেখেতৰ যিটো মূল্যায়ন সেই মূল্যায়নটো কৰা হয় তেওঁ ভালদৰে পাৰফৰ্মেঞ্চ কৰিব পাৰিলে নে নাই তেওঁ ভালদৰে বিষয়বস্তু শিকিলে নাই সেইখিনিয়ে কোৱা নাই এচেচমেণ্ট অফ প্লানিং সকলো বুলি কৈছে যদি ভিডিঅ'টো ভাল লাগি থাকে তো লাইক কমেণ্টছ শ্বেয়াৰ কৰিবলৈ নাপাহৰি বুলি নাপাহৰিব আৰু আমি এইসপ্তাহ এনেধৰণে কৰি পিনে আমি ডে' ৱাইজ প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ ছ'লভ কৰিম আৰু ডে' ৱাইজ আমি ছাবজেক্ট ৱাইজ আমি যিটো এল আপাৰ প্ৰাইমেৰী লোৱাৰ প্ৰাইমেৰী আৰু চিতৰ যিটো দুহেজাৰ পঁচিছ চনৰ যিটো কুৱেশ পেটাৰ্ণ সেই পেটাৰ্ণটো চেঞ্জ হ'ব চাৰিটা ভাগত বিভক্ত কৰিব পৰীক্ষা আপোনালোকক যি আপডেট আহে লগে লগে জনাই থাকোঁ আৰু আমি নিজৰ প্ৰস্তুতিখিনি এমাহত কেনেধৰণে এজন ছাত্ৰই সফল হ'ব পাৰে সেই বিষয়ত আমি গুৰুত্ব দিম যাতে ছাত্ৰ ছাত্ৰীসকলে সফল হ'ব পাৰে আৰু কম সময়ৰ ভিতৰত গোটেইখিনি ফৰ্চ ব্যৱহাৰ কৰিব পাৰে সেইটো বিষয়ে লক্ষ্য ৰাখি আমাৰ এই যি শিক্ষাৰ পদ্ধতি যিখন ছাত্ৰ ছাত্ৰী অসমীয়া মাধ্যমৰ তেওঁলোক সকলো তাতে কৰিবলৈ যত্ন কৰিছোঁ